ছোৱালীৰ বিয়াৰ বয়স ন্যূনতম ন বছৰ হওক, বাল্য বিবাহৰ পোষকতা খোদ চৰকাৰী পক্ষৰ এই অদ্ভুত প্ৰস্তাৱে তোলপাৰ লগাইছে ইৰাক। চিন্তা নকৰিব, এয়া অসমৰ ঘটনা নহয়। অসমত বাল্য বিবাহৰ বিৰুদ্ধে অতি কঠোৰ স্থিতি গ্ৰহণ কৰি আহিছে ৰাজ্য চৰকাৰে, কিন্তু ইৰাকত ছোৱালীৰ বিবাহৰ ন্যূনতম বয়স ন বছৰ কৰিবলৈ চৰকাৰী পক্ষই প্ৰস্তাৱ দিয়াৰ লগে লগে স্তম্ভিত হৈ পৰিছে বিশ্ব। খোদ ইৰাক চৰকাৰে প্ৰস্তাৱ দিছিল যে ছোৱালীক ন বছৰ বয়সতে বিয়া কৰাব পাৰি। বৰ্তমান ইৰাকত মহিলাৰ বিবাহৰ আইনী বয়স ১৮ বছৰ, কিন্তু এতিয়া সেই আইনখন সলনি কৰিবলৈ তৎপৰ হৈ পৰিছে দেশখনৰ ন্যায় মন্ত্ৰণালয়। শেহতীয়াকৈ বৰ্ধিত অৰ্থনৈতিক আৰু অবৈধ সিদ্ধান্ত ৰোধ কৰিবলৈকে এই অদ্ভুত সিদ্ধান্ত ক্ৰিয়া কৰি উঠিল চৰকাৰখনৰ মগজুত। ছোৱালীৰ বিবাহৰ ন্যূনতম বয়স ন বছৰ আৰু ল'ৰাৰ বয়স ১৫ বছৰ হ'ব লাগে বুলি প্ৰস্তাৱ আগবঢ়াই বিধেয়ক পাছ কৰিবলৈ যুঁজা চলাইছে ইৰাকৰ শাসকীয় পক্ষই। কিন্তু চৰকাৰৰ এই আজব সিদ্ধান্তত হতচকিত খোদ দেশখনৰ জনতা। চৰকাৰৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাই প্ৰতিবাদত বহিছে ক্ষুব্ধ লোক। বিশেষকৈ চৰকাৰৰ সিদ্ধান্তত খৰ্গহস্ত হৈ পৰিছে মহিলাসকল। আনহাতে দেশখনৰ এই সিদ্ধান্তই আগলৈ নহয় বহুদূৰ পিছুৱাই যাব বুলিহে মন্তব্য মানৱাধিকাৰ কৰ্মীসকলৰ। উল্লেখ্য যে ইৰাকত বহু পূৰ্বৰ পৰাই বাল্য বিবাহ এক ভয়ংকৰ সমস্যা হিচাপে পৰিগণিত হৈ আহিছে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ছোৱালীৰ বিয়াৰ বয়স ন্যূনতম ন বছৰ হওক, বাল্য বিবাহৰ পোষকতা খোদ চৰকাৰী পক্ষৰ এই অদ্ভুত প্ৰস্তাৱে তোলপাৰ লগাইছে ইৰাক। চিন্তা নকৰিব, এয়া অসমৰ ঘটনা নহয়। অসমত বাল্য বিবাহৰ বিৰুদ্ধে অতি কঠোৰ স্থিতি গ্ৰহণ কৰি আহিছে ৰাজ্য চৰকাৰে, কিন্তু ইৰাকত ছোৱালীৰ বিবাহৰ ন্যূনতম বয়স ন বছৰ কৰিবলৈ চৰকাৰী পক্ষই প্ৰস্তাৱ দিয়াৰ লগে লগে স্তম্ভিত হৈ পৰিছে বিশ্ব। খোদ ইৰাক চৰকাৰে প্ৰস্তাৱ দিছিল যে ছোৱালীক ন বছৰ বয়সতে বিয়া কৰাব পাৰি। বৰ্তমান ইৰাকত মহিলাৰ বিবাহৰ আইনী বয়স ১৮ বছৰ, কিন্তু এতিয়া সেই আইনখন সলনি কৰিবলৈ তৎপৰ হৈ পৰিছে দেশখনৰ ন্যায় মন্ত্ৰণালয়। শেহতীয়াকৈ বৰ্ধিত অৰ্থনৈতিক আৰু অবৈধ সিদ্ধান্ত ৰোধ কৰিবলৈকে এই অদ্ভুত সিদ্ধান্ত ক্ৰিয়া কৰি উঠিল চৰকাৰখনৰ মগজুত। ছোৱালীৰ বিবাহৰ ন্যূনতম বয়স ন বছৰ আৰু ল'ৰাৰ বয়স ১৫ বছৰ হ'ব লাগে বুলি প্ৰস্তাৱ আগবঢ়াই বিধেয়ক পাছ কৰিবলৈ যুঁজা চলাইছে ইৰাকৰ শাসকীয় পক্ষই, কিন্তু চৰকাৰৰ এই আজব সিদ্ধান্তত হতচকিত খোদ দেশখনৰ জনতা। চৰকাৰৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাই প্ৰতিবাদত বহিছে ক্ষুব্ধ লোক। বিশেষকৈ চৰকাৰৰ সিদ্ধান্তত খৰ্গহস্ত হৈ পৰিছে মহিলাসকল। আনহাতে দেশখনৰ এই সিদ্ধান্তই আগলৈ নহয় বহুদূৰ পিছুৱাই যাব বুলিহে মন্তব্য মানৱাধিকাৰ কৰ্মীসকলৰ। উল্লেখ্য যে ইৰাকত বহু পূৰ্বৰ পৰাই বাল্য বিবাহ এক ভয়ংকৰ সমস্যা হিচাপে পৰিগণিত হৈ আহিছে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।